Porque za mes é que mas o livro é para essa agência. Diga-me, para ti. A minha gata não está com você. Então, me fale, me diz que eu não vou fazer isso. Quer me que eu vou fazer isso? Se cada vez que eu vou fazer isso, eu vou fazer isso. Eu vou fazer isso. Ah, me diz que eu vou fazer isso. Eu não vou fazer isso. Itu semua yang kita lakukan. Itu adalah nama untuk
सामने जितर एक बनाई से एक उपर भुवन का नामर नाम निजर प्रतिष्ठा के कारण एंडी भुवन कंस्ट्रक्शन प्राइवेट लिमिटेड एक लेन जे प्रकल्प निर्माण करिस आ तार पिस जेते संपूर्ण बनले सर्वे कथा आइ तेतिया भुवन कार्यालय निजर प्रतिष्ठा गाम एलिगेसी प्राइवेट गा एलिगेसी प्राइवेट लिमिटेड त्यामे काम काम तो बहुत तोदारो के दायित्व दसले हमारा अहम सरकार कल्चरल अफेयर्स डिपार्टमेंट खास के विभाग खास के विभाग के डिपार्टमेंट को दसले मुरब्बी एतिया और जो आगे बीजेपी को महोबा बति एतिया बीजेपी दल दस सनातन आयस विद्या सपना में बुला ये कथा के को कोई सो कोई जमा कर दिया नहीं जस ए जे भवन का हम देख के हम को जमा कोई सो ए जे कंस्ट्रक्शन कंपनी भवन कंस्ट्रक्शन करके दे दिया या भवन का ज्यादा धन के कहने के धन को को बोले खाली दिन लगे कौन कौन मन में मतलब लगे तो जाने से ठीक है तेरा एग्रीमेंट मिला Kurang jelas sih, nah, dia untuk hubungan dengan kompetitasnya.
বাকী সকলৰ পৰিবাৰ কন্যা আৰু ৰশ্মি নাজাৰে তেওঁলোকে পদত্যাগ কৰিলে কিছুদিন আগতে কিছু বছৰ আগতে। কিন্তু এই সুৰজিৎ সিংহ যেতিয়া নিযুক্ত হৈছে সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ ব্যৱসায়ী সকলোৱে জানে, বিজেপি সকলোৱে জানে, তেওঁলোকে আৰু এটা কথা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া দিন ভুৱন নামেৰে অতি কৌশলেৰে দিল্লীৰ যিটো আসাম ভৱন আসাম আছে তাৰ কেন্দ্ৰীয় এখন ঠিকাদাৰ কৰিছে। এটা ভুৱন নামৰ নামত আছিলে, তেওঁ অন্য নামত লৈছে তেতিয়ালৈ তথাপি ভুৱন নাম ইয়াত অন্তৰা তেওঁ প্ৰমোট কৰিছে সৰ্বানন্দ। আৰু সেই ভুৱন নামে আজি মাজুলীৰ মিটিঙত যে চফা কৰ্ম হৈ গ'ল আৰু দলক কিয় লাগে চফা কৰ্ম কৰ তেওঁ দৈন্যতা চ তেওঁ নাজানে মাজত কলম কি কাম আছে হৈছে নাজানে, গাঁৱৰ মাজত যদি কিবা পাহাৰ দলন কৰি দিছে নাজানে, দলনৰ কথা তেনেকে কয় তেওঁ ভাষণত কয় যে মই আজি মই নিৰ্দিকি হৈ থাকিম, মানে নিৰ্দিকি ক্ৰিয়া হিমন্ত বিশ্ব শৰ্মা বুলি ইমানেই তেওঁ গদ্য ভক্তি যে ঋণী হৈ থাকিম ঋণিকি হৈ থাকিম ওলাই গ'ল চাব কনচিয়াছ লাইনৰ ঋণিকি আৰু হিমন্ত। গতিকে এনেকুৱা এজন মানুহ যদি আমি প্ৰতিনিধি কৰি পঠিয়াওঁ তেতিয়াহ'লে আমাৰ মাজুলীৰ ৰাইজৰ কি উপকাৰ, যিজনে কথা ক'ব নাজানে, যিজনে লিখি দিয়া ভাষা কথা কৰিব নাজানে, যিজন মানুহে সামান্য ভৌগোলিক জ্ঞান মাজুলীত নাই, মাজুলী দলঙে আছে নে হাতী আছে নে ঘোঁৰা আছে নাজানে, তেনেকুৱা মানুহ এজনক মাজুলী ৰাইজে প্ৰতিনিধি কৰি কি কাৰণে পঠিয়াব। এতিয়া যেতিয়া দেখিছে যে কংগ্ৰেছ সমৰ্থিত প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী সমৰ্থনত ৰাইজ ওলাই আহিছে হাজাৰ হাজাৰ, এতিয়া তেওঁলোকে বিভিন্ন কাৰচাজি কৰি ভাবুকি দি ধমকি দি এতিয়া শেহতীয়াকৈ উলিয়াইছে যে এ আই ডি এফে সমৰ্থন দিয়া প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী, এ আই ডি এফে কেতিয়াও সমৰ্থন দিয়া নাই, মানে বিৰোধী যিটো তাক উমৈহতীয়াভাৱে যুঁজ দিছে সেই আওতাটোত এই যুঁজটো এ আই ডি এফৰ নাম দিলে কিন্তু বিজেপিয়ে এতিয়া প্ৰচাৰ চলাইছে এইটো এ আই ডি এফৰ সমৰ্থন আছে। তাৰমানে তেওঁলোকৰ কথা হ'ল যে এ আই ডি এফৰ নামটো আনি চিত্ৰৰঞ্জন বসুমতাৰী বিজয়ৰ যিটো আশা কৰা হৈছে তেওঁলোকেও লাগে নিশ্চিত সেইটো ভাবিবৰ কাৰণে তেওঁলোকে এই সস্তীয়া ৰাজনীতি কৰিছে। কোনো কাৰণতে চিত্ৰৰঞ্জন পাটোৱাৰীৰ সমৰ্থনত এ আই ডি এফক হোৱা হোৱা নাই, কোনোবাই ক'ব পাৰে যে আমাৰ সমৰ্থন আছে, আজি আমেৰিকাৰ ৰাষ্ট্ৰপতিও ক'ব পাৰে আমাৰ ভুৱন নামক চাব দিছোঁ, তাৰ অৰ্থ এইটো নেকি যে তেওঁ গ্ৰহণ কৰাৰ কাৰণে কিয় ক'ব আৰু চাপৰ্ট কোনোবাই যদি দিছে মই নাজানো দিয়া বুলি মই কোনো নাই, কিন্তু তেওঁলোকে ক'ব পাৰে ইয়াৰ বিপৰীতে আমি এইকাৰণে কৈছোঁ যে ভুৱন নামে কি যোৱা কাম কৰিব মাজুলীত বানপানী ধ্বংস কৰা সময়ত গুৰিয়াল আঙুলিকালে দিছে ভূপেন ভূপেন কুমাৰ নাজিৰা কথা জনগোষ্ঠীৰ কথা কয় জনজাতিৰ কথা কয় যে জনজাতিৰ মানুহৰ উন্নতি হ'ব, মানে জনজাতিৰ এটা মিউজিয়াম কালচাৰেল চেণ্টাৰ ষড়যন্ত্ৰমূলকভাৱে এটা বছৰ পিছত জ্বলাই দিয়া হ'ল 50 কোটি টকাৰ ব্যৱসায় 227 বিঘা মানুহ কি এইটো অঞ্চল কেতিয়াও তদন্ত নহয়, 2014ৰ পৰা বিজেপিৰ শাসন আছে দিল্লীত, 16ৰ পৰা অসমত বিজেপিৰ শাসন আছে, কি কাৰণে 15ত চলিছে আগষ্টত 16ত বিজেপি চৰকাৰ আছে কি কাৰণে তদন্ত নহয় আজিলৈ, গতিকে এই কথাবিলাক ৰাইজৰ সৈতে আমি আপোনালোকৰ জৰিয়তে জনালোঁ। মই এই কথাটো আপোনালোকে ভাবক মই 2-3 ঘণ্টা পিছত মই মেছেজ কৰিলোঁ এই সমগ্ৰ তথ্য পাতি আছে তেওঁলোকৰ আমাৰ ইয়াৰ সম্পৰ্কে যিবিলাক আছে চৰকাৰী যিখিনি প্ৰমাণ দৰকাৰ ৰেজিষ্টাৰ কম্পেনী চাৰ্টিফিকেট ডাইৰেক্টৰ কেনেকৈ সলনি হৈছে তাৰ চাৰ্টিফিকেট সকলোবিলাক আছে এইবিলাক মই আপোনালোকক আমাৰ গ্ৰুপৰ জৰিয়তে কিছু পিছত দি দিয়ে, কিন্তু এই বাতৰিটো আজি ফাষ্ট কৰিছে মই তেওঁলোকক ধন্যবাদ দিছোঁ।
आज के लिए से क्रॉस कैंडिडेट मार्क में जो टेलीविजन होटल ऐसे न्यूज़ होटल दोनों के फ्लैश उन्होंने जिसे उन्होंने बोन कंपोर्ट की थी ना तो ये जो बोन कंपोर्ट का मजबूरी रह जाओ कि आज जो भी निवेदन करो सो जे इन्हें हुआ लोन दौर तकाबस जनजाति नमन धन उन्धन करा ऐसा व्यक्ति क्या क्या करा है देखो ने प्रकृत जनजाति पक्ष थोका बोटी भावे आकरा हाइट और पेट्रोल में जो एक सिक्टर itu Madhuri Dai sih, dia itu kiki nama lo, Madhuri Dai sih, nasi di mana, buku tak pernah, buat itu Madhuri Dai sih, dia kita. Kami kebun, bikin di sini kapan pun, kena kita kebun kami, Dai sih orang, kapan pun sih, jangan jadi orang mana mana, untuk soalnya sih, he mana tuh nih, dia takkan kita nih, beli di sini di mana persisnya, tapi kena dia buka nol tuh, dua kompeni lagi, ada tak nanti ayah sih